কবিতা তোমাৰ অনুভৱত ৰচনাৰ পাত ইন্দুকল্প শইকীয়া। এটি কেঁচা বাঁহী সুৰ হৈ বাহি থাকে তোমাৰ অনুভৱবোৰ। এখন ভায়লিনৰ মিঠা কপনি হৈ কাষ চাপি আহে তোমাৰ অনুভৱবোৰ। বিপন্ন কৰি তোলে সময় তোমাৰ অনুভৱবোৰে। আক্ৰমণ জীপাল উৎকণ্ঠা চেপি ধৰাৰ হাবিয়াস কৰো সময়ৰ এখন কোবাল নদীৰ বিস্তীৰ্ণতা, যাৰে পাৰে মই আৰু সিপাৰে তুমি। তথাপি তোমাৰ ৰূপৰ সুগন্ধি বলিয়া কৰি থৈ যায়হি মোৰ হৃদয় চুবুৰীৰ প্ৰতিজন অনুভৱী বাসিন্দা। তোমাৰ সুন্দৰতাৰ পোহৰত উৎসাহিত হৈ পৰে মোৰ মন পদূলিৰ কেঁচা আলি বাদ দি। কেতিয়াবা তোমাৰ অনুভৱবোৰ বৌতি নদী এখনৰ দৰে যেন লাগে, অহৰ্নিশে কাষেৰে বৈ থাকে, মন গলে ডুবি থাকিব পাৰি। এখন ভায়লিনৰ মিঠা কপনি হৈ কাষ চাপি অহা